নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে, মোৰ বাৰু ভালেই। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ এটা পিকক ডিজাইন, যিটো মই চাদৰ মেখেলাত কৰি আছিলোঁ আৰু ভাবিলোঁ আপোনালোককো দেখাওঁ। এইটোত মই ব্লু কালাৰ, ৰেড কালাৰ আৰু হোৱাইট কালাৰ ইউজ কৰিছিলোঁ। লগত মই 3D ষ্টোন আৰু গ্লাছ ইউজ কৰিছিলোঁ। কাপোৰযোৰ দেখিবলৈ বৰ ধুনীয়া লাগিছিলে, লাইট পিংকত আছিলে কাপোৰযোৰ। এনেধৰণে মই অৰ্ডাৰো লওঁ, আপোনালোকৰ কাৰোবাৰ যদি অৰ্ডাৰ থাকে তেতিয়াহ'লে আপোনালোকে মোক দিব পাৰিব আৰু মোক কমেণ্টৰ জৰিয়তে আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আপোনালোকে মই হোৱাটছএপৰ জৰিয়তে আপোনালোকৰ লগত কথা পাতিম। এতিয়া এই কাপোৰযোৰৰ পিককটো চাওকচোন, বৰ ধুনীয়া লাগিছে দেখিবলৈ। গোটেইটো হ'বই হৈছে, মই গোটেই কাপোৰযোৰৰ মিনি ব্লগ এটা আপোনালোকক দেখাম বাৰু। এতিয়া মাত্ৰ মই এটা পিকক দেখাইছোঁ আপোনালোকক। যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। নেক্সট মিনি ব্লগত তেতিয়া মই আপোনালোকক কাপোৰযোৰ দেখুৱাবলৈ চেষ্টা কৰিম। এয়া চাওক ফাইনেল লুকটো, বৰ ধুনীয়া লাগিছে। তেতিয়াহ'লে আজিৰ ভিডিঅ' ইমানতে সামৰোঁ।